কৃষ্ণ শোক নিগদতি ৰাজা শুনি উক পৰীক্ষিত হেন হৰি পৰম পুৰুষ দৈত্য কুল বন্দীবাক মনে পুত নাৰ প্ৰাণ প্ৰথমতে ভৈলন্ত গন্দুষ বাৰন্ত নন্দৰ ঘৰে এই মতে দামোদৰে গোকুলৰ আনন্দ বহাই হেন শুনি মহাৰাজা কৰ জোৰে নম্ৰ ভাৱে বলিলন্ত শোক কদুনা যেন যেন কৰ্ম হৰি কৰিলন্ত অৱতৰি শুনন্ত কৰ্ণৰ ৰুচি কৰ যাহাৰ স্মৰণে গুচৈ মনৰ পাতক তৃষ্ণা হৈ মহা ক্ষুদ্ৰ চিৰকালতে আতি হৰিত ভকতি বাহু হৰি ভকতক পাৱৈ মিত্ৰ হেন কৃষ্ণ কথাই আবে কৈক খাব শেষে শুনা ৰংগে বালক চৰিত্ৰ ৰাম হেন শুনি পাছে ৰাজাক সম্বোধি কথা কহিবা কলৈল দিনেক শিশুৰ অংগ পৰিৱৰ্তন নামে মহোৎসৱ ভৈল এৰম যত গোপনাৰী নন্দ ঘৰে পখি অনেক বাদ্য বজাইল ডিজে পঢ়ে মন্ত্ৰ যশোদাই আনন্দে পুত্ৰক আনিলো আইল এৰম দ্বিজগণে দিল আশী সমাংগইল গাইলে গোপী সকলে পুত্ৰ নিন্দা যাই দেখিলা যশোদা খুৱাইল সকতলে যত ব্ৰজবাসী আহি আচৰিতা কম ভুঞ্জান্ত একান্তমতী স্তন পিবে মনে মাধৱ একান্তন্ত নুশুনন্ত তাক সতী কান্দন্তে কৃষ্ণৰ চৰণৰ ঘাটে উলতি শকত পৰিল ওফৰিল চক্ৰ খল কাজুলি
মাতিও ইয়াতি লৰিল এৰম দধি দুগ্ধ ঘিত ঘোলৰ কলহ পৰিয়া ইউ পৰি গৈল দেখিয়া যশোদাই আদি গোপীগণ নন্দুয়দ ভূত ভৈল কেনমতে ইটো অৰামূলতি শকত আপুনি পৰিল ভাগী শুনি শিশুগণে কহৈ পৰিল কৃষ্ণৰ চৰণ লাগি হেন শুনি সবে সৱালৰ বাইক বলিয়া কেহু নমানে অনন্ত ব্ৰিজৰ বল পৰাক্ৰম দেখম্বে কেহু নজানে এ ৰাম কান্দন্তে সন্ত কৃষ্ণ দেখি আঠ বেথ কৰি যশোদা কোলাতল ব্ৰাহ্মণৰ মুখে ৰক্ষা মন্ত্ৰ উচাৰিয়াস্তন পিয়াইলন্ত পুত্ৰ পুত্ৰ বুলি বলৱন্ত গোপগণে শকতকৈ উভতাই পূৰ্বৱতে ভাণ্ড থৈলা তুলি ব্ৰাহ্মণৰ হাতে হোম পূজা কৰাই লন্ত নন্দে পুত্ৰকৈ লানো প্ৰহায়া চন্দী বস্ত্ৰ অলংকাৰে মন্দিৰ অসংখ্যাত ধেনু দিলা দান দ্বিজগণে ঋষ পঢ়ি আশংকিলাই উচ্চ কৰি থাকা নন্দ সপুত্ৰে কৈলান বেদ বিদ বিপ্ৰগণে যতে কবুলিলা মানে অবিফল নভৈল কদাচিত পাছে নন্দে উঠি সবে সময় যাক বিসজিয়া সাদৰিলা যাক যতুচিত কৃষ্ণ